সুপ্রভাত, স্বাগতম ঈশান নিউজলৈ। আৰু ষ্টুডিঅ'ত মই প্ৰজন্মা চহৰীয়া জনাবলৈ লৈছোঁ আজি প্ৰকাশিত কেইখনমান আগশাৰীৰ বাতৰি কাকতত প্ৰথম পৃষ্ঠাত প্ৰকাশিত বাতৰিৰ শিৰোনাম। প্ৰথমতে মই লৈছোঁ দৈনিক অসম কাকতখন আৰু কাকতখনত আজি প্ৰকাশিত বাতৰিৰ শিৰোনাম জনাইছোঁ। ডক্টৰ তপন শইকীয়ালৈ অসম বৈভৱ, পাঁচগৰাকী ব্যক্তিলৈ অসম সৌৰভ, 15গৰাকীলৈ অসম গৌৰৱ। আৰু আৰ জি বৰুৱা ৰোডৰ গ্ৰেনেড বিস্ফোৰণৰ গোচৰ, প্ৰকাশ ৰাজকোঁৱৰক জামিন, সঞ্জীৱ তালুকদাৰৰ নামাঞ্জুৰ। উড়ন হেতু, আণ্ডাৰপাছ আদিৰ প্ৰকল্প প্ৰতিবেদনৰ দায়িত্ব ৰাইটৰ্ছক। চহৰ গেছ বিতৰণ নীতি, সংহত সঞ্চালকালয় ভৱনত অনুমোদন। 17 জানুৱাৰীত বিশেষ সংশোধনীৰ চূড়ান্ত ভোটাৰ তালিকা। টিংখঙত জাতীয় শিক্ষা পৰিষদৰ অধিৱেশন আজিৰে পৰা। আজি বৰহোলা বাগান খেলপথাৰত প্ৰতিবাদী সভা। দৈনিক অসম কাকতখনৰে আন শিৰোনাম, কোটি কোটি টকা ঠিকাৰ কাম বহিৰাগতক দিয়াৰ ষড়যন্ত্ৰ, অ' এন জি চিত অসম বিৰোধী চক্ৰ। অসম গ্ৰন্থমেলাত ভাষাৰ সংকটক লৈ আলোচনা, অনুবাদ দুটা ভাষাৰ মাজৰ হেতু এক সুখমকলা। কাটাৰ বিশ্বকাপ ফুটবলক লৈ গ্ৰন্থমেলাত সিদ্ধাৰ্থ শংকৰ ডেকাৰ ৰণচন্দ মুকলি। ৰাজ্যজুৰি গোপালকৰ হাহাকাৰ, হুৰাহুৰে বাঢ়িছে চাপৰৰ দাম, দৈনিক 10 লাখ লিটাৰ গাখীৰৰ উৎপাদন কেনেকৈ। এয়া আছিলে দৈনিক অসম কাকতখন। এবাৰ লৈছোঁ নিয়মীয়া বাৰ্তা কাকত। চাফাই কৰ্মীৰ সন্তানেৰে মুখ্যমন্ত্ৰীৰ অন্তৰংগ আলাপ প্ৰীতিভোজ, কলাক্ষেত্ৰত আলোকৰে যাত্ৰা শীৰ্ষক প্ৰীতিমেল। ছাত্ৰ ছাত্ৰীৰ নৃত্য গীত উপভোগ, কণমানিহঁতক নিজ হাতে বিতৰণ খাদ্য। 17 জানুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটাৰ তালিকা, নিৰ্বাচন আয়োগে বৃদ্ধি কৰিলে সময়সীমা। কোচ ৰাজবংশীসকল অসমীয়া নহয় মাত্ৰ কমতা পৰি, নিয়মীয়া বাৰ্তাৰে আছুতীয়া সাক্ষাৎকাৰত কে এল অ'ৰ মুৰব্বী জীৱন সিংহ। আৰু বছৰৰ আৰম্ভণিতে ভাল খবৰ পাব কমতাপুৰবাসীয়ে, পৃথক কমতাপুৰ কোচ ৰাজবংশী জাতিক পৃথক কৰাৰ একমাত্ৰ পথ। চৰকাৰে শান্তি আলোচনা ইতিবাচক বুলি মন্তব্য কে এল অ'ৰ মুৰব্বীৰ, জনজাতিকৰণ নহয় কে এল অ'ৰ স্থিতি একমাত্ৰ কমতাপুৰ স্পষ্ট কৰিলে জীৱন সিংহই। আৰু বোকাখাতৰ ৰোহিতে চাপৰিত ঘটন, ব্ৰহ্মপুত্ৰত হলিল সমাধি দুই যুৱকৰ। নিয়মীয়া বাৰ্তা কাকতৰ আন শিৰোনাম, ৰাহুল গান্ধীক খাৰ্গে সাক্ষাৎ কৰি আজমলৰে মিত্ৰতাৰ বিৰোধিতা। প্ৰদেশ কংগ্ৰেছৰ AIUDFৰ শেষ আশাত ঢালিলে চেচাপানী। প্ৰদেশ কংগ্ৰেছৰ বিৰোধী স্থিতিক লৈ কাৰো সৈতে মিত্ৰতা জাপি নিদিয়ে হাইকমাণ্ড। বেটকুচিত সংহত সঞ্চালকালয় নিৰ্মাণৰ বাবে 108 কোটি, ৰাজ্যিক কেবিনেটৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। যানজঁটৰ সমস্যা হ্ৰাসৰ লক্ষ্যৰে 9টা প্ৰকল্পৰ কনচালটেঞ্চি ছাৰ্ভেৰ বাবে 24.57 কোটি টকাত ৰাইটাৰ্ছ লিমিটেডক দায়িত্ব প্ৰদান। এয়া আছিলে নিয়মীয়া বাৰ্তা কাকতখন। এবাৰ আমাৰ অসম কাকতখন লৈছোঁ, বংগত নিৰ্বাচন জিকিবলৈহে বিজেপিৰ কমতাপুৰ ললিপ, শ্বেৰশ্বাহৰ দিনৰ দুৰ্মূল্য হিলৈ হঠাৎ অন্তৰ্ধান। আৰু ৰাজ্য চৰকাৰৰ অসামৰিক বঁটা, ডক্টৰ তপন শইকীয়াক অসম বৈভৱ আন কুৰিজনক স্বীকৃতি, নীৰৱ কৰ্মীক সন্মান বিভিন্ন ঠাইত আনন্দোৎসৱ। আমাৰ অসম কাকতৰ আন শিৰোনাম, জেলৰ পৰা ওলাই মাতৃক হত্যা পত্নী হন্তা যুৱকৰ, UDFৰে মিত্ৰতা নালাগে খাৰ্গেক কলে অসম কংগ্ৰেছে। আৰু এয়া আছিলে আমাৰ অসম কাকতত আজি প্ৰকাশিত বাতৰিৰ শিৰোনাম। এইবাৰ অসমীয়া প্ৰতিদিন কাকতখনৰ পৰা শিৰোনাম জনাইছোঁ, 21গৰাকী বিশিষ্ট ব্যক্তিলৈ ৰাজ্য চৰকাৰৰ সৰ্বোচ্চ অসামৰিক সন্মান, সংবাদমেলত মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই কৰিলে ঘোষণা। আৰু উজনিত খিলঞ্জীয়াক নিঃশেষ কৰাৰ চক্ৰান্ত, সমষ্টি হ্ৰাসৰ বিৰুদ্ধে দল সংগঠনৰ গুজৰণি, ৰাজনৈতিক স্বাৰ্থ জড়িত সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিৰোধিতাৰে শিৱসাগৰত ৰাজহুৱা সভা। শিক্ষাৰ্থীয়ে মাহে 300 টকাৰ মাচুল নিদিলে ভৰিব জৰিমনা, আদৰ্শ বিদ্যালয় মাচুল নিদিলে মাহৰ 8 তাৰিখৰ পৰা দৈনিক 5 টকাকৈ দিব লাগিব জৰিমনা, বৰপেটাসহ বিভিন্ন ঠাইত জৰিমনা, শিক্ষাৰ্থীৰ বিভিন্ন ঠাইত অভিভাৱক শিক্ষাৰ্থীৰ প্ৰতিবাদ। নিশা ভয়ংকৰ দুৰ্ঘটনাত থিতাতে নিহত সাগৰ বুঢ়াগোহাঁই। অসমীয়া প্ৰতিদিন কাকতৰ আন শিৰোনাম, অসম চহৰ গেছ বিতৰণ নীতিত চৰকাৰৰ অনুমোদন, ৰাজ্যিক কেবিনেটৰ সিদ্ধান্ত। পদ্মশ্ৰী বাৰ্থা ডাখাৰক জীৱনজোৰা সাধনা বঁটা প্ৰদান, ছাইট ফাৰ্ষ্টৰ উদ্যোগত লুই ব্ৰেইল দিৱস উদযাপন। আৰু নাগপুৰৰ সমাৰোহত অসমৰ 3 কিশোৰ বিজ্ঞানীৰ দৃষ্টিনন্দন প্ৰকল্প, এক্সিডেণ্ট ফ্ৰী স্মাৰ্ট কাৰ, ন' ফুৱেল অট'মেটিক স্প্ৰে মেচিন। এয়া আছিলে অসমীয়া প্ৰতিদিন কাকতখন। এবাৰ দৈনিক অগ্ৰদূত কাকতখন লৈছোঁ,
21 গৰাকী ব্যক্তিলৈ সৰ্বোচ্চ অসামৰিক সন্মান বিভিন্ন ক্ষেত্ৰলৈ আগবঢ়োৱা অৱদানৰ স্বীকৃতি 5 গৰাকীলৈ অসম হৰফ 15 গৰাকীলৈ অসম গৌৰৱ বঁটা আন্তৰাষ্ট্ৰীয় কৰ্কট ৰোগ বিশেষজ্ঞ ডাক্তৰ তপন হৈকিয়ালৈ 2023 বৰ্ষৰ অসম বৈভৱ সন্মান অযোগ্য প্ৰাৰ্থীৰ পৰা কোটি কোটি টকা আদায় এপিএছচিৰ অধ্যক্ষ সদস্য বিষয়াৰ সামেদুর ৰহমানে 6 কোটিৰ অধিক টকাৰ তথ্য উদ্ধাৰ 4.9 কোটিৰ স্থাৱৰ অস্থাৱৰ সম্পত্তি বাজেয়াপ্ত বিতং তথ্য ফাদিল হ'বনে মূল্য বৃদ্ধিৰে চিমেণ্ট কোম্পানীৰ মাধমাৰ পুনৰ প্ৰতিবেকত 7 টকাকৈ দাম বৃদ্ধি ডিচেম্বৰ জানুৱাৰীত 21 টকাকৈ মূল্য বৃদ্ধি দাম হ'ল গৈ 490 টকা পশ্চিমবংগত দাম অপৰিৱৰ্তিত প্ৰতিবেকত মূল্য 390 টকাহে দৈনিক অগ্ৰদূত কাকতৰ আন শিৰোনাম 2023-24 শিক্ষাবৰ্ষৰ পৰাই পাঠ্যক্ৰম মুকলিৰ প্ৰস্তুতি চাৰি চিকিৎসা মহাবিদ্যালয়ৰ কোকৰাঝাৰ নলবাৰী নগাঁৱৰ নিৰ্মাণ কাৰ্যৰ অগ্ৰগতি পৰ্যালোচনা স্বাস্থ্যমন্ত্ৰী মহন্তৰ আৰু 2024-ত UDFৰে মিত্ৰতা নহয় কংগ্ৰেছৰ ইংগিত খাৰ্গে ৰাহুলৰ দিল্লীত হাইকমাণ্ডক সাক্ষাৎ কৰি কলে প্ৰদেশ কংগ্ৰেছৰ নেতৃত্বই আৰু সন্তানক মাতৃভাষা মাধ্যমত পঢ়ুৱালে ভৱিষ্যত নষ্ট হ'ব বুলি ভবাৰ কাৰণ নাই অসমীয়া ভাষাৰ সংকট আৰু প্ৰতিষ্ঠা শীৰ্ষক আলোচনা চক্ৰ মাতৃভাষাৰ ওপৰতে সৰ্বাধিক গুৰুত্ব দিবলৈ আহ্বান গৱেষক শিক্ষাবিদৰ এয়া আছিলে দৈনিক অগ্ৰদূত কাকতখন প্ৰিয় দৰ্শক সবিশেষ খবৰৰ বাবে চাই থাকিব ইশান নিউজ আজিলৈ অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ নমস্কাৰ